এখন কাজিয়া। দৃশ্যটো দেখিয়ে গম পাইছে এয়া রাস্তার কাজিয়া নহয়। এখন বিদ্যালয়ত এই কাজিয়া। পুনৰ দৃশ্যটো চাওক, কেনেদৰে দুৰ্বাদল কাজিয়াত লিপ্ত হৈছে এই সকল লোক। এই ঘটনা সংঘটিত হৈছে গহপুৰৰ ৰাঙলিয়াল পঞ্চায়তৰ ঘিমৰুজানত। বিজেপিৰ দখলত থকা পঞ্চায়তটোত ঘিমৰুজান প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত হৈছিল এখন বুথ কমিটিৰ সাধাৰণ সভা। সভাতে উজ্জ্বলা আঁচনিৰ ৰন্ধন গেছ বিতৰণৰ খবৰ নোপোৱাক লৈ এজন যুৱকে ছয়দুৱাৰ আঞ্চলিক পঞ্চায়তৰ সভানেত্ৰীক প্ৰশ্ন কৰোঁতেই সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। তাৰপিছত যেনিবা আমাৰ ধৰক ক'লে ৰাইজৰ যদি কিবা আপত্তি আছে ক'ব পাৰে, তেতিয়া আপত্তি আছে ক'বলৈ বিচাৰোঁতেনে আপোনাৰ আমাৰ সৰুটো ধৰক ক'বলৈ নিদিয়ে, গেছ পোৱা নাছিলে সি, সেই কথাটো ক'বলৈ বিচাৰোঁতেনে মানে ধৰক উত্তপ্ত হ'ল বুলি ইনু বৰা বাইদেৱে মানে পুলিচ মাতি দিলে। এই ঘটনাৰ ক্ষেত্ৰত সভানেত্ৰী ইনু বৰাই কি কয় শুনক। কিবা অভিযোগ আছে যে কোনোবাই এই আমাৰ আঞ্চলিকৰ সভানেত্ৰী বাইদেউ আছে, তেতিয়া মানে তাত এটা উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে। মানে পৰিস্থিতিটো সাম কটাবৰ কাৰণে মই জাষ্ট থিয় হ'লোঁ। থিয় হৈ পেলাই মই সকলোকে এড্ৰেছিং কৰিলোঁ। কৰি পেলাই মই ক'লোঁ মানে যে আমি আচলতে এইবিলাক অভিযোগ ল'বলৈ অহা নাই, আমি বুথ কমিটি গঠন কৰিবলৈ আহিছোঁ, গতিকে কাৰ্যসূচী অনুসৰি বুথ কমিটিখন গঠন কৰিলে ভাল হয়। তেতিয়া মানে এই কৃষ্ণমণি এই পাইক নামৰ ল'ৰাটোৱে মানে মোলৈ খেদা মাৰি আহিছে, আঙুলিটোৱাই মোৰ সন্মুখত আহি মোৰ টেবুলৰ গুৰিত আহি পেলাই কৈছেহি যে আপুনি বোলে গেছ সিদিনাখন বোলে গেছ বিতৰণ হ'ল পঞ্চায়তত, আপুনি বোলে আমাক খবৰ নিদিলে। পৰৱৰ্তী সময়ত আৰক্ষীৰ উপস্থিতিত পৰিস্থিতি হাম কাটে যদিও দুয়োপক্ষই মাৰপিটৰ অভিযোগ প্ৰতি অভিযোগ তুলি গহপুৰ আৰক্ষীৰ কাষ চাপে। সম্প্ৰতি বিষয়টো আৰক্ষীৰ হাতত। গহপুৰৰ পৰা ৰাজীৱ বৰা, ৰিপৰ্ট, প্ৰাগ নিউজ।